নমস্কাৰ স্বাগতম জনাইছোঁ মই আজি অন্য এটি ৰেচিপি লৈ ফ্ৰেণ্ডছ আজি মই বনাইছোঁ কেক হয় কেক বনাইছোঁ কিন্তু আটা ময়দা কণী একো নিদিয়াকৈ কেকটো বনাইছোঁ আৰু কেকটো দেখিছেনে আপোনালোকে কি ধুনীয়া কোমল হৈছে বাহিৰে ধুনীয়া কালাৰো হৈছে আৰু ভিতৰে ধুনীয়া কোমল হৈছে খাই কিন্তু অধিক সোৱাদ লাগিব যিহেতু আমাৰ ঈদ আহি আছে ঈদত আপোনালোকে এনেকুৱা এটা কেক বনাব পাৰে নতুবা ল'ৰা ছোৱালী স্কুলত যাওঁতে টিফিনতো এই কেকটো দিব পাৰে একদম ক্ষতি নকৰে মই কণীও দিয়া নাই বুলি কৈছোঁ আপোনালোকক আৰু ময়দাৰো নহয় গতিকে কিহেৰেনো মই কেকটো বনাইছোঁ আপোনালোকক দেখুৱাম এনেকৈ পিচ পিচ কৰি আপোনালোকে আলহী অতিথিকো দিব পাৰে আৰু বাচ্ছাক টিফিনতো দিব পাৰে তেন্তে বলক ৰেচিপিটো আৰম্ভ কৰোঁ এয়া বাউল এটা লৈ লৈছোঁ মই বাউলটো দি দিম এতিয়া পোনপ্ৰথমে মই এবাটি চুজি হয় ফ্ৰেণ্ডছ এবাটি চুজি লৈছোঁ ময়দা দিয়া নাই মই ময়দাৰে নবনাওঁ আৰু এই চুজি বাতি মই মিহিকৈ কিন্তু লোৱা নাই যেনেকুৱা থাকে তেনেকুৱাকৈ লৈছোঁ আপোনালোকে ইচ্ছা কৰিলে অকণমান মিক্সাৰ গ্ৰাইণ্ডাৰত মাৰি ল'ব পাৰে আৰু মই যিহেতু কণী ব্যৱহাৰ নকৰোঁ আজিৰ কেকটোত গতিকে দৈ দিছোঁ মই এবাটি দৈ বাতি দি মই ভালদৰে এতিয়া লাৰি ল'ম চুজি আৰু দৈখিনি আৰু দৈ ব্যৱহাৰ কৰিছোঁ মই মিঠা দৈ গতিকে মই চেনি বেছিকৈ দিয়া নাই চেনীৰ গুৰি দেখিছে এয়া বাতিটো ফুলকৈ দিয়া নাই মই আধা বাতি চেনিৰে অকণমান ৰাখিছোঁ তাৰপাছত এয়া মোৰ বাউলটোত এতিয়া মানে অকণমান বাগৰি গৈছে সৰু হৈছিলে বাউলটো মই এতিয়া ডাঙৰ বাউল এটা লৈ লৈছোঁ ডাঙৰ বাউলটোত মই গোটেইখিনি বেটাৰে এতিয়া ঢালি ল'ম ঢালি লৈ ভালদৰে ৰেডি কৰি ল'ম এয়া দেখিছে গোটেইখিনি ঢালি ললোঁ তাৰপাছত এয়া দেখিছেনে দৈ পানীৰে ধুনীয়াকৈ মই চুজিখিনি সানি ল'লোঁ তাৰপাছত এয়া দিছোঁ মই এবাটি ৰিফাইন তেল ৰিফাইন তেল কিন্তু মই পূৰা এবাটি দিছোঁ যিটো বাতিৰে মই চুজি লৈছোঁ সেই সেইটো বাতিৰে মই দৈও দিছোঁ আৰু চেনিও দিছোঁ আৰু ৰিফাইন তেলো দিলোঁ চেনি কিন্তু অকণমান কমকৈ দিছোঁ এতিয়া মই বেটাৰটো ভালদৰে স্মুথ কৰি ল'ম তাৰ বাবে মই এতিয়া হাতখন ভালদৰে ধুই মেলি হাতেৰে সানি ল'ম এয়া দেখিছে হাতেৰে ধুনীয়াকৈ মই বেটাৰটো একদম স্মুথ চিল্কি কৰি দিছোঁ আৰু তাৰপাছত ঢাকনি দি মই থৈ দিলোঁ দহ মিনিট দহ মিনিট সময়ৰ পাছত আকৌ ঢাকনি গুচাই চালোঁ চুজি যথেষ্ট পৰিমাণে ফুলি আহিছে তাৰপাছত মই দিছোঁ এয়া বেকিং পাউডাৰ বেকিং পাউদাৰ এচামুচ দি দিছোঁ মই দি উঠি এতিয়া ভালদৰে লাৰি দিম যদি বেছি গোটা হোৱা যেন পায় আপোনালোকে অকণমান দুচামুচ বা তিনি চামুচমান গাখীৰো দিব পাৰে এয়া দেখিছে মই অকণমান দৈৰ পানী আছিলে সেয়াই দি দিছোঁ যিহেতু গোটা হৈছিলে তাৰপাছত এচুকুটমান দি দিছোঁ মই খোৱা চাদা মিঠা চ'ডাটো দি মই এতিয়া লাৰি দিম বেকিং পাউডাৰ আৰু চ'ডা দিয়াৰ পাছত আৰু বেছি ফেটিব নালাগে এনেই মই চামুচখনেৰে লাৰি দিছোঁ তাৰপাছত মই কেক টিনটো ৰেডি কৰি ল'ম এয়া দেখিছে এইটো এলুমিনিয়ামৰ চচপেন হয় আৰু এইটোত মই দুচামুচ ৰিফাইন তেল দি আৰু তিনি চামুচ ময়দা দি ভালদৰে ঘূৰাই লৈছোঁ যিহেতু মই বাটাৰ পেপাৰ ইউজ নকৰোঁ তাৰপাছত মই দি দিছোঁ অতিজিত ত্ৰিছ মিনিটৰ কাৰণে আৰু তলৰ ওপৰৰ ৰ'দ দুডালে দিছোঁ মই দি ত্ৰিছ মিনিটৰ কাৰণে কেকটো বহাই দিছোঁ আপোনালোকে কেৰাহীটো দিব পাৰে বালি বা নিমখ দি তাৰপিছত ত্ৰিছ মিনিট পিছত মই কেকটো উলিয়ালোঁ এয়া দেখিছে কি ধুনীয়া কালাৰ হৈছে আৰু দেখিছে কেক কিন্তু অকণো লাগিও ধৰা নাই বাটাৰ পেপাৰ নিদিয়া স্বত্তেও কিন্তু ধুনীয়াকৈ কেকটো মই আনবক্সিং কৰিব পাৰিছোঁ আৰু এতিয়া মই কেকটো কাটি ল'ম দেখিছেনে কি ধুনীয়া কোমল হৈছে আৰু দৈৰে বনোৱা কেক খাই খুবেই ভাল লাগে অঁ মই এটা কথা ক'ব পাৰিছিলোঁ অফ কেমেৰা মই কিন্তু ভেনেলা চেঞ্চ দিছিলোঁ যিহেতু দৈৰ এটা গোন্ধ পোৱা যায় সেই গোন্ধটো যাবৰ কাৰণে আৰু অকণমান নিমখ দি লৈছিলোঁ সেইটো মই ভিডিঅ'ত দেখুওৱা নহ'লে এতিয়া মই কেকটো পিচ পিচ কৰি থ'ম আপোনালোকৰ ইচ্ছা অনুযায়ী পিচ কৰিব পাৰে মই সৰু সৰুকৈ পিচ কৰি থৈছোঁ বেটা স্কুলত গৈ এটা টিফিনত দি পঠাওঁ আৰু খাই কিন্তু খুবেই সোৱাদ লাগে ময়দাৰ কেকটো বহুত খাইছে এনেদৰে চুজিৰ কেকো বনাই খাবচোন আৰু ৰেচিপিটো কেনেকুৱা পালে জনাবলৈ একেবাৰে নাপাহৰিব যদিহে ভাল লাগিছে আজিৰে মোৰ চুজিৰ কেকৰ ৰেচিপিটো তেন্তে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব কমেণ্ট কৰিব আৰু নিজৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব দেখিছেনে কি ধুনীয়া হৈছে একদম মুখত দিলেই পমি যায় এনেকুৱা হৈছে একদম মই নিজৰ বস্তুৰ যে শস্য মই নিজেই গাইছোঁ আচলতে সঁচাকৈ ভাল হৈছিলে কেকটো আৰু এনেকৈ সৰু সৰু পিচ কৰি লৈছোঁ আপোনালোকে ব্লেণ্ডাৰত অকণমান চুজিটো গুড়ি কৰি ল'ব পাৰে মই কিন্তু গুৰি কৰি লোৱা নাই গুড়ি কৰি নল'লে বেছি ভাল পাওঁ মই